সাংবাদিক বন্ধুসকল, আজি এটা খুব গুরুত্বপূর্ণ বিষয় উত্থাপন করার বাবে, রাইজক জানার বাবে আপনালোকক আমি ইয়াত নিমন্ত্রণ করেছো। আপনালোকৰ মাধ্যমেৰে এই বিষয়টো, এই বিষয়বস্তুটো আমি অসমৰ রাইজক আমি জানাব খুজিছো, আৰু রাইজৰ ওপৰত এটা সিদ্ধান্ত কিভাবে রাইজে লয় ইয়ার উপর আমি তেখেতসকলক অনুরোধ জানাইছো। আজি এই গোটেই সংবাদমেলখন আগুৱাই নিবৰ বাবে মোৰ লগত আমাৰ সাধাৰণ সম্পাদক অরূপজ্যোতি ভূঞা আছে, আকৌ এজন সাধাৰণ সম্পাদক দিগন্তভূষণ বৰ্মন আছে, আৰু এডভোকেট প্ৰিসাদ আহমেদ আছে, তেখেতো আমাৰ তৃণমূল কংগ্ৰেছৰ এজন জ্যেষ্ঠ কৰ্মী, সক্ৰিয় কৰ্মী, আৰু মই বন্দীপ দত্ত। এতিয়া আপোনালোক সকলোৱে জানে যে অসম আৰু অসমীয়া জাতিৰ ওপৰত কা আইন আমাক জাপি দিয়া হৈছে, বলপূৰ্বকভাৱে জাপি দিয়া হৈছে। ইয়াৰ বিৰোধিতা কৰি মানুহে ৰাস্তাত নামিছিল, আজিও ইয়াৰ বিৰোধিতা কৰি আছে, আৰু ইয়াৰ বিৰোধিতা যেতিয়া গণতান্ত্ৰিকভাৱে কৰিব গ'ল, মানুহে যেতিয়া ৰাজপথত ইয়াৰ বিৰোধিতা কৰিলে, তেতিয়াহ'লে পুলিচে অসম চৰকাৰৰ, সেই সময়ৰ গৃহমন্ত্ৰী আৰু আন কেইবাগৰাকীও প্ৰতাপশালী মন্ত্ৰীৰ নিৰ্দেশত, আদেশত পুলিচে আমাৰ ওপৰত অত্যাচাৰ কৰিলে, সাধাৰণ ৰাইজৰ ওপৰত পাঁচজনকৈ নিৰীহ যুৱকক গুলীয়াই হত্যা কৰিলে। এই কথাখিনি আপোনালোক সকলোৱে জানে, সংবাদকৰ্মী, সাংবাদিক বন্ধুসকলে জানে, আৰু অসমৰ ৰাইজে জল জল পটপটকৈ এই কথাবোৰ দেখিছে। এতিয়া কথা হ'ল যে এই যে আমাৰ ওপৰত জাপি দিলে গোটেই কলা আইনখন, আমি ইয়াৰ বিৰোধিতা কৰিলোঁ, আন্দোলন চলি থাকিলে, এতিয়াও আমি বিৰোধিতা কৰিছোঁ, আইনখন বনালে, আইনখন জাপিও দিলে, আমি ক'ৰবাত ৰৈ গৈছোঁ নেকি? আমি আন্দোলনটো স্তিমিত কৰি দিছোঁ নেকি? বা চৰকাৰৰ হেঁচাত আমি তেওঁলোকৰ যি অগণতান্ত্ৰিক কথা, ইয়াক আমি মানি সৈমান হৈছোঁ নেকি? মই এইটো কথাই আজি ক'ব খোজোঁ যে আমি মানি লোৱা নাই, আমি ইয়াৰ বিৰোধিতা আজিও কৰি আছোঁ, আৰু আমি ইয়াৰ বিৰুদ্ধে যি পাৰোঁ, এখন গণতান্ত্ৰিক দেশত গণতান্ত্ৰিকভাৱে যি কৰিব পাৰি, আইনীগতভাৱে যি কৰিব পাৰি, আমি তাৰ লগত আমি কাম কৰি আছোঁ। সেই সম্পৰ্কে আজি কথাটো হ'ল এনেকুৱা যে আপোনালোকে জানে যে গুৱাহাটীত কেইবাগৰাকীও যি শ্বহীদ হৈছিলে, তাৰ ভিতৰত এজন আছিলে ছেম ষ্টেফৰ্ড। ছেম ষ্টেফৰ্ড নামৰ হাতীগাঁৱৰ যিটো ল'ৰা, যিজন ল'ৰা গুলীয়াই হত্যা কৰিলে পুলিচে, এই হত্যাৰ বিৰুদ্ধে এখন আইনী যুঁজ, এটা আইনী প্ৰক্ৰিয়া চলি আছে, আৰু এই প্ৰক্ৰিয়াটোৰ লগত আমিনো কেনেকৈ জড়িত, আৰু আমি কি পৰ্যায়লৈকে পালোঁ, এই কথাখিনি আপোনালোকক আজি পুংখানুপুংখভাৱে ক'ম। 2019 চনৰ 12 ডিচেম্বৰ তাৰিখে ছেম ষ্টেফৰ্ডক গুৱাহাটীত ৰাজপথত গুলীয়াই হত্যা কৰিলে, পুলিচে গুলীয়াই হত্যা কৰিলে অসম চৰকাৰৰ নিৰ্দেশত। বহুতে বহু ধৰণে তাৰ ওপৰত প্ৰটেষ্ট কৰিলে, আমি প্ৰটেষ্ট কৰিলোঁ, আমি পৰিয়ালবৰ্গৰ ওচৰত গ'লোঁ, আমি কথা পাতিলোঁ, আৰু সেই সময়তেই, সেই 12 তাৰিখেই প্ৰবীণ মহন্ত, এগৰাকী জ্যেষ্ঠ অধিবক্তা, তেখেতে এটা গোচৰ ৰুজু কৰিলে হাতীগাঁও থানাত এই হত্যাৰ সন্দৰ্ভত, আৰু যি গোচৰ ৰুজু কৰিলে তাৰ ভিত্তিত এই কেছটো চলি থাকিল। তাৰপিছত কেছ নম্বৰটো হৈছে 923/2019, আৰু এই যি কেছ, এই কেছটোৰ ভিত্তিতে পুলিচে মহামান্য আদালতৰ সন্মুখত নিজৰ এখন ফাইনেল ৰিপৰ্ট তেখেতসকলে দিলে, জমা কৰিলে। ফাইনেল ৰিপৰ্টৰ কথাটো এনেকুৱা যে পুলিচে, অসম পুলিচে এই গোটেই তদন্তটো কৰি তেওঁলোকে একো নেপালে, তেওঁলোকে দোষমুক্ত কৰিলে, নিজৰ গাৰ পৰা তেওঁলোকে দায়িত্ব এৰুৱালে। এইটো অসম পুলিচে মহামান্য আদালতৰ সন্মুখত দিয়া নিজৰ ফাইনেল ৰিপৰ্টত লিখা আছে, এই কথাখিনি আছে ইয়াত আমি জনাম। কোন তাৰিখত ফাইনেল ৰিপৰ্ট পুলিচে দিছে, কেতিয়া কেছ ৰুজু আছে, গোটেইখিনি কথা ইয়াত আছে। আৰু যি ফাইনেল ৰিপৰ্ট দিলে, এই ফাইনেল ৰিপৰ্ট আমি মানি লোৱা নাই, ছেম ষ্টেফৰ্ডৰ পৰিয়ালে মানি লোৱা নাই, আৰু ৰাইজে মানি লোৱা নাই। আৰু এই ফাইনেল ৰিপৰ্টৰ
নামানি পেলাই ইয়াৰ বিৰুদ্ধে আমি মহামান্য আদালতত আমি এটা নিজৰ আবেদন কৰিলোঁ আৰু আমি কেছটো পুনৰ বিবেচনা কৰিবৰ বাবে আমি আবেদন কৰিলোঁ। দেউতাকে আবেদন কৰিলে বিজু ষ্টেফৰ্ডে আৰু এই গোটেই প্ৰক্ৰিয়াটোত আমি তেখেতসকলক সহায় কৰিলোঁ আৰু সেই সময়ত এই গোটেই কেছটোত সেই সময়ত তদন্তি দেন মাননীয় ৰাজ্যসভাৰ সাংসদ ৰিপুণ বৰা ডাঙৰীয়া তেখেতৰ অলেখ চেষ্টাত তেখেতে নিজে এটা নিৰীহ ল'ৰাক হত্যা কৰা হ'ল ৰাজপথত আৰু তাৰ আইনী ব্যৱস্থা আপুনি কৰিব নোৱাৰিলে। আমি লাজ পাইছোঁ, আমি অসমৰ সাধাৰণ নাগৰিক হিচাপে আমি লাজ পাইছোঁ। কিন্তু যা হওক, এই যুদ্ধত আমি এটা পৰ্যায়লৈকে আমি জয়ী হ'লোঁ। এই জয় মাননীয় সাংসদ প্ৰাক্তন সাংসদ আমাৰ অসম তৃণমূল কংগ্ৰেছৰ সভাপতি মহোদয়ৰ জয়, এই জয় তেওঁৰ টীমটোৰ জয়, এই জয় অসমৰ সাধাৰণ ৰাইজৰ জয় আৰু এই জয় প্ৰতিগৰাকী কা আন্দোলনত শ্বহীদ হোৱা শ্বহীদৰ বেদীৰ জয়, শ্বহীদ পৰিয়ালৰ জয় আৰু কা আইন নামানা প্ৰতিগৰাকী অসমীয়া জাতি অসমীয়া জাতিক ভাল পোৱা অসমীয়া মানুহৰ জয়। গতিকে হ'বলগীয়া ঘটনা ইমানখিনিয়ে। আমি মহামান্য আদালতক ধন্যবাদ জনাইছোঁ, আমি অসমৰ ৰাইজকো ধন্যবাদ জনাইছোঁ, আমি আমাৰ সভাপতি মহোদয় ৰিপুণ বৰা ডাঙৰীয়াক সেই সময়ৰ ৰাজ্যসভাৰ মাননীয় সাংসদ তেখেতকো আমি ধন্যবাদ জনাইছোঁ আমাক ইমানখিনি সাহস দিয়াৰ বাবে। আৰু এটা কথা আপোনালোকে লক্ষ্য কৰিব যে এই যিটো আন্দোলন আছিল এই আন্দোলনটো কেৱল ৰাজনৈতিক কৰ্মী বা ৰাজনৈতিক দলসমূহে নহয়, অসমৰ সাধাৰণ ৰাইজ আগবাঢ়ি আহিছিল আৰু কেইবাটাও জাতীয় দল সংগঠনেও আগবাঢ়ি আহিছিল। আমি আজি এই সংবাদমেলৰ জৰিয়তে আপোনালোকৰ মাধ্যমত আমি এই জাতীয় সংগঠনসমূহলৈ আহ্বান জনাইছোঁ যে এই যি আন্দোলন, এই যি আইনী প্ৰক্ৰিয়া, এই যিখন যুদ্ধ, আপোনালোকেও সহযোগ কৰক, আমাক সহযোগ কৰক, এই পৰিয়ালসকলক সহযোগ কৰক। আমি আজি আমাৰ আকৌ সবলৰূপে এই বিৰোধিতা কৰি যাওক, আমাক সহযোগ কৰক, পৰিয়ালসমূহ সহযোগ কৰক আৰু লগতে অসম চৰকাৰ আৰু ভাৰত চৰকাৰক আমি সকীয়াই দিছোঁ যে আপোনালোকে নাভাবিব যে গণতন্ত্ৰ ভাৰতবৰ্ষত শেষ হৈ গৈছে। অসমীয়া জাতি মেৰুদণ্ডহীন নহয়, এয়া হেমাংগ বিশ্বাসৰ দেশ, এয়া ভূপেন মামাৰ দেশ, এয়া বিষ্ণু ৰাভাৰ দেশ, এয়া জ্যোতিপ্ৰসাদ আগৰৱালাৰ দেশ। গতিকে ইয়াত মানুহ মেৰুদণ্ডহীন নহয়। আপোনালোকে যিমানে আমাক আমাৰ জাতিটোক চেপিবলৈ চেষ্টা কৰিব আৰু ইয়াৰ অসমৰ লোকেল কেইজনমান নেতাক দালাল বনাই আপোনালোকে আমাৰ মূৰত নাচিব দিব, আপোনালোকে নোৱাৰিব, হাৰি যাব আপোনালোক। এই কথাও আমি কিন্তু আজি সকীয়াই দিছোঁ আৰু অসমীয়া জাতিৰ বিৰুদ্ধে যাতে কোনো কাম নকৰে আপোনালোকে, এই কথা আমি সকীয়াই দিছোঁ। কাৰণ মহামান্য আদালত আজি আমাৰ লগত আছে, আমি আদালতৰ জৰিয়তে গণতান্ত্ৰিকভাৱে আমি আমাৰ বিৰোধিতা আমি কৰি যামে আৰু আমি এই জয়ত পাইছোঁ। কাটৰ অনুৰোধ জনাইছোঁ, বিনম্ৰ অনুৰোধ জনাইছোঁ যে এই কা আইনৰ বিৰোধিতা কৰি যিসকল মানুহ শ্বহীদ হ'ল, এই শ্বহীদৰ বেদীত যাতে একোচা চাকি, নিয়াৰ চাকি যাতে আমাৰ